Dear students, welcome to MNB Edu Hub. এই চেনেলটোৰ জৰিয়তে আমি তোমালোকৰ লগত আলোচনা কৰিবলৈ চেষ্টা কৰিম 2023-24 সেশনৰ ইংৰাজী বিষয়ৰ ক্লাস 9 আৰু ক্লাস 10ৰ প্ৰত্যেকটো লেসনৰ কোৱেশ্চন আৰু এনসাৰ। লগতে আমি আলোচনা কৰিম গ্ৰামাৰ সেকশন। যদি চেনেলটোলৈ পোন প্ৰথমবাৰৰ বাবে আহিছা চেনেলটো সাবস্ক্ৰাইব কৰি লবা। আজি আমি তোমালোকৰ বাবে লৈ আহিছো ক্লাস 9ৰ প্ৰথমটো লেসন দ্য ফান দে হেডৰ MCQ কুৱেশ্চন আৰু তাৰ এনসাৰ। বলা আমি আৰম্ভ কৰিছো। প্ৰথমটো প্ৰশ্ন লৈ আহিছো, হোৱাট ওয়াজ দ্য ডেট ৰিটেন অন দ্য ডায়েৰী। ডায়েৰী ইহঁতে লিখিছিলে, সেই ডায়েৰীটোত কি ডেট লিখা আছিলে হেতু আমাক খুদিছে। অপশনবোৰ দিয়া আছে। অপশন এ 17 মে 2197, অপশন বি 17 মে 2157, অপশন সি 17 মে 1957, অপশন ডি 17 মে 2057 আৰু এই অপশনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশন বি 17 মে 2157। নেক্সট প্ৰশ্ন, হাউ ওল্ড ইজ মাৰ্গী। মাৰ্গীৰ বয়স কিমান আছিলে এইটো সুধিছে। অপশনবোৰ দিয়া আছে। অপশন এ 11 ইয়াৰ্ছ, অপশন বি 12 ইয়াৰ্ছ, অপশন সি 13 ইয়াৰ্ছ আৰু অপশন ডি 14 ইয়াৰ্ছ আৰু অপশনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশন এ 11 ইয়াৰ্ছ। নেক্সট প্ৰশ্ন, হোৱাট ওয়াজ দ্য বুক এবাউট। তাৰমানে কিতাপত কিহৰ বিষয়ে আছিলে সেইটো আমাক সুধিছে। অপশনবোৰ দিয়া আছে। অপশন এ টেলিভিজন, অপশন বি কাউ, অপশন সি স্কুল আৰু অপশন ডি ডায়েৰী ৰাইটিং আৰু যিখিনি অপশন দিয়া আছে তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশন সি স্কুল। এই কিতাপখনত স্কুলৰ বিষয়ে আছিলে। নেক্সট প্ৰশ্ন, হু ফাউণ্ড এ ৰিয়েল বুক। এখন সঁচা কিতাপ কোনে পাইছিলে আৰু আমাৰ অপশনবোৰ দিয়া আছে। অপশন এ টমি, অপশন বি মাৰ্গী, অপশন সি টমিছ টিচাৰ আৰু অপশন ডি মিছেছ জনছ আৰু অপশনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশন এ টমি। নেক্সট প্ৰশ্ন, হোৱাট ওৱেৰ দ্য ফাৰ্ষ্ট ৱৰ্ড ইন দ্য ডায়েৰী ডেট মাৰ্গী ৰুট। সেই ডায়েৰীখনত প্ৰথমতে মাৰ্গীয়ে কি লিখিছিলে এইটো আমাক সুধিছে আৰু আমাৰ অপশনবোৰ দিয়া আছে এনেকুৱা ধৰণৰ। অপশন এ টুডে ইট ওয়াজ মাই বাৰ্থডে, আজি মোৰ জন্মদিন আছিলে। অপশন বি টুডে টমি ইজ স্যাড, আজি টমি বহুত দুখিত হয়। অপশন সি টুডে আই এম ভেৰি হেপী, আজি মই বহুত সুখী আৰু অপশন ডি টুডে টমি ফাউণ্ড এ ৰিয়েল বুক আৰু আজি টমিয়ে এটা সঁচা কিতাপ পাইছিলে আৰু অপশনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশন ডি টুডে টমি ফাউণ্ড এ ৰিয়েল বুক। নেক্সট প্ৰশ্ন, হু টল্ড মাৰ্গী এবাউট ৰিয়েল বুকছ। মাৰ্গীক ৰিয়েল বুকছৰ বিষয়ে কোনে কৈছিলে আৰু আমাৰ অপশনবোৰ এনেকুৱা ধৰণৰ। অপশন এ হাৰ ফাদাৰ, অপশন বি টমি, অপশন সি হাৰ গ্ৰেণ্ডফাদাৰ আৰু অপশন ডি দ্য মেকানিকেল টিচাৰ্ছ আৰু অপশনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশন সি হাৰ গ্ৰেণ্ডফাদাৰ। নেক্সট প্ৰশ্ন, হোৱাট ইজ দ্য মিনিং অফ ক্ৰিংকলি। ক্ৰিংকলি যিটো শব্দ হয় তাৰ অৰ্থটো কি হয় আৰু আমাৰ অপশনবোৰ দিয়া আছে। প্লেইন, অপশন বি উইথ মেনি ফল্ডছ এণ্ড লাইন, অপশন সি ব্ৰেণ্ড নিউ আৰু অপশন ডি নান অফ এবভ আৰু অপশনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশন বি উইথ মেনি ফল্ডছ এণ্ড লাইনছ। নেক্সট প্ৰশ্নটো লৈ আহিছোঁ, হুৱেৰ ডিড টমি ফাউণ্ড দ্য বুক। টমিয়ে কিতাপখন ক'ত পাইছিলে। আমাৰ অপশনবোৰ এনেকুৱা ধৰণৰ। ইন দ্য হাউচ, অপশন বি ইন দ্য স্কুল, অপশন সি ইন এ শ্বপ আৰু অপশন ডি ইন এ লাইব্ৰেৰী আৰু অপশনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব ইন দ্য হাউচ, ঘৰৰ ভিতৰতে কিতাপখন পাইছিলে টমিয়ে। নেক্সট প্ৰশ্ন, মাৰ্গীজ মাদাৰ কল্ড দ্য কাণ্ট্ৰিজ ইন্সপেক্টৰ টু।
মাৰ্গীৰ মায়ে কাণ্ট্ৰি ইন্সপেক্টৰক কিয় মাতিছিলে অপশ্যন এ টিচ মাৰ্গীক শিকোৱাৰ কাৰণে অপশ্যন বি গিভ হাৰ গুড মাৰ্কছ মাৰ্গীক ভাল মাৰ্কছ দিয়াৰ কাৰণে অপশ্যন চি টেক হাৰ টু আদাৰ স্কুল মাৰ্গীক বেলেগ এখন স্কুললৈ নিয়াৰ কাৰণে আৰু অপশ্যন ডি ছেট দ্য মেকানিকেল টিচাৰ ৰাইট মেকানিকেল যিটো টিচাৰ আছিলে সেইটোক ঠিক কৰাৰ কাৰণে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ছেট দ্য মেকানিকেল টিচাৰ ৰাইট নেক্সট প্ৰশ্ন হেড মাৰ্গী এভাৰ চিন এ বুক বিফ'ৰ মাৰ্গীয়ে ইয়াৰ আগতে কেতিয়াবা কিতাপ দেখা পাইছিল নেকি সেইটো সুধিছে অপশ্যনবোৰ দিয়া আছে অপশ্যন এ য়েছ অপশ্যন বি নো অপশ্যন চি বোথ আৰু অপশ্যন ডি নান অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি নো মাৰ্গীয়ে ইয়াৰ আগত কিতাপ কেতিয়াও দেখা নাছিলে নেক্সট প্ৰশ্ন হাউ অল্ড ইজ টমি টমিৰ বয়স কিমান আছিলে এইটো সুধিছে আৰু অপশ্যনবোৰ এনেকুৱা ধৰণৰ অপশ্যন এ 11 ইয়াৰ্ছ অপশ্যন বি 12 ইয়াৰ্ছ অপশ্যন চি 13 ইয়াৰ্ছ আৰু অপশ্যন ডি 14 ইয়াৰ্ছ অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 13 ইয়াৰ্ছ নেক্সট প্ৰশ্নটিলৈ আহিছোঁ হোৱাট ডিড টমি এণ্ড মাৰ্গী মিন বাই এ ৰেগুলাৰ টিচাৰ টমি আৰু মাৰ্গীৰ মতে এজন ৰেগুলাৰ টিচাৰ মানে কি আছিলে এইটো সুধিছে অপশ্যনবোৰ এনেকুৱা ধৰণৰ অপশ্যন এ মেল টিচাৰ অপশ্যন বি এ ফিমেল টিচাৰ অপশ্যন চি এ গুড টিচাৰ আৰু অপশ্যন ডি এ মেকানিকেল টিচাৰ আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি এ মেকানিকেল টিচাৰ নেক্সট প্ৰশ্নলৈ আহিছোঁ হোৱাট ৱাজ ষ্ট্ৰেঞ্জ এবাউট অল্ড বুকছ পুৰণা কিতাপ যিবোৰ আছিলে তাৰ আচৰিত কি বস্তু আছিলে এনেকুৱা কি আছিলে যিবোৰ আচৰিত লাগিছিলে টমি আৰু মাৰ্গীৰ কাৰণে অপশ্যনবোৰ দিয়া আছিলে ইট ৱাজ এ কম্পিউটাৰ অপশ্যন বি ইট ৱাজ ভেৰি লং অপশ্যন চি দ্য ৱৰ্ডছ ডাজ নট মুভ আৰু অপশ্যন ডি ইট ৱাজ হোৱাইট আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি দ্য ৱৰ্ডছ ডাজ নট মুভ টমি আৰু মাৰ্গীৰ যিটো কিতাপ আছিলে সেইটো স্ক্ৰীণত আছিলে আৰু তাতে ৱৰ্ডবোৰ কি কৰে মুভমেণ্ট কৰে কিন্তু পুৰণা যিটো কিতাপ আছে এই কিতাপবোৰত ৱৰ্ডছ মুভমেণ্ট নকৰে সেইটোৱে টমি আৰু মাৰ্গীৰ কাৰণে ষ্ট্ৰেঞ্জ আছিলে আচৰিত আছিলে নেক্সট প্ৰশ্ন দ্য মেকানিকেল টিচাৰ হেড গিভেন মাৰ্গী টেষ্ট আফটাৰ টেষ্ট ইন যে মেকানিকেল টিচাৰ যিজন আছিলে সেইজনে মাৰ্গীক কেৱল টেষ্টৰ ওপৰত টেষ্ট দিছিলে কোনটো ছাবজেক্টত টেষ্ট দিছিলে সেইটো সুধিছে অপশ্যনবোৰ দিয়া আছে অপশ্যন এ ফিজিক্স অপশ্যন বি জিঅ'গ্ৰাফি অপশ্যন চি ইংলিছ আৰু অপশ্যন ডি নান আৰু যিখিনি অপশ্যন দিয়া আছে তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি জিঅ'গ্ৰাফি নেক্সট প্ৰশ্ন হৌ ৱাজ দ্য কাণ্ট্ৰি ইন্সপেক্টৰজন কোন আছিলে বা কেনেকুৱা ধৰণৰ আছিলে এইটো সুধিছে অপশ্যন এ থিন এণ্ড টল মেন অপশ্যন বি এ ৰাউণ্ড লিটল মেন উইথ ৰেড ফেচ অপশ্যন চি এ বিগ মেন উইথ ব্লেক মুষ্টাচ আৰু অপশ্যন ডি নান অফ দিজ আৰু যিখিনি অপশ্যন দিয়া আছে তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এ ৰাউণ্ড লিটল মেন উইথ ৰেড ফেচ এজনী শকত চাপৰ মানুহ যাৰ ফেচটো ৰঙা আছিলে নেক্সট প্ৰশ্নটোলৈ আহিছোঁ হোৱাট ডিড দ্য কাণ্ট্ৰি ইন্সপেক্টৰ গিভ টু মাৰ্গীক কি দিছিলে কাণ্ট্ৰি ইন্সপেক্টৰে মাৰ্গীৰ ঘৰলৈ আহি তাইক কিবা এটা খাবলৈ দিছিলে এইটো কি হয় সেইটো সুধিছে আমাক অপশ্যনবোৰ এনেকুৱা ধৰণৰ অপশ্যন এ এপল অপশ্যন বি গুৱাভা অপশ্যন চি মেংগো আৰু অপশ্যন ডি নাথিং আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এপল নেক্সট প্ৰশ্নটোলৈ আহিছোঁ হু ইজ মিছেছ জনছ কোন আছিলে অপশ্যন এ টমিছ মাদাৰ অপশ্যন বি মাৰ্গিছ আণ্ট অপশ্যন চি মাৰ্গিছ মাদাৰ আৰু অপশ্যন ডি নান অফ দিজ আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মাৰ্গিছ মাদাৰ নেক্সট প্ৰশ্নটোলৈ আহিছোঁ হাউ লং ডিড ইট টেক টু ৰিপেয়াৰ টমিছ টমিৰ টিচাৰ যিজন আছিলে মেকানিকেল টিচাৰ এইটো এবাৰ বেয়া হৈছিলে সেইটো ঠিক কৰোঁতে কিমান সময় লাগিছিলে সেইটো সুধিছে আমাক
অপশ্যনবোৰ এনেকুৱা ধৰণৰ অপশ্যন A 15 days, অপশ্যন B 7 days, অপশ্যন C nearly a month আৰু অপশ্যন D none। আৰু যিখিনি অপশ্যন দিয়া আছে তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন C nearly a month। নেক্সট প্ৰশ্নটো লৈ আহিছোঁ, where did Margie and Tommy read various books? মাৰ্গী আৰু টমিয়ে বিভিন্ন ধৰণৰ কিতাপ ক'ত পঢ়ে আৰু আমাৰ অপশ্যনবোৰ দিয়া আছে অপশ্যন A in school, অপশ্যন B in library, অপশ্যন C on a computer screen আৰু অপশ্যন D none of these। আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন C on a computer screen। আমি নেক্সট প্ৰশ্নটো লৈ আহিছোঁ, where was Margie's school? মাৰ্গীৰ স্কুলখন ক'ত অৱস্থিত আছিলে? অপশ্যন A in nearby city, অপশ্যন B in a room in her house, অপশ্যন C in her village আৰু অপশ্যন D none of these। আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন B in a room in her house। তাইৰ ঘৰতে এখন ৰুমত তাইৰ স্কুলখন আছিলে। Who is the author of the lesson The Fun They Had? The Fun They Had নামৰ লেচনটোৰ লেখক কোন আছিলে সেইটো সুধিছে। অপশ্যন A জন অষ্টিন, অপশ্যন B কুশৱন্ত সিং, অপশ্যন C জন আপলাইক, অপশ্যন D আইছেক এছিমভ। আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন D আইছেক এছিমভ। নেক্সট 22 নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ, হোৱাট ইজ এ টেলিবুক? এখন টেলিবুক কি হয় এইটো সুধিছে। অপশ্যন A এন ই বুক, অপশ্যন B এন ইলেক্ট্ৰিক বুক, অপশ্যন C বুক ষ্ট'ৰ্ড ইন এ কম্পিউটাৰ আৰু অপশ্যন D অল অফ দ্য এবভ। আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন D অল অফ দ্য এবভ। নেক্সট প্ৰশ্নটি লৈ আহিছোঁ, হোৱাট ছাবজেক্ট ডিড মাৰ্গী এণ্ড টমি লাৰ্ণ? মাৰ্গী আৰু টমিয়ে কি কি বিষয় শিকে? অপশ্যনবোৰ দিয়া আছে এনেকুৱা ধৰণৰ। অপশ্যন A মেথামেটিক্স, অপশ্যন B হিষ্ট্ৰী, অপশ্যন C জিঅ'গ্ৰাফী আৰু অপশ্যন D অল অফ দ্য এবভ। আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন D অল অফ দ্য এবভ। নেক্সট 24 নম্বৰ কুৱেশ্যন, দ্য ছেকশ্যন অফ ডেছ ৱাজ কমপ্লিটলি ডিলিটেড ফ্ৰম টমিজ কম্পিউটাৰ। টমিৰ কম্পিউটাৰখন এবাৰ বেয়া হৈছিলে আৰু তাৰ কম্পিউটাৰৰ পৰা কি বিষয়টো কমপ্লিটলি ব্লেংক হৈ গৈছিলে বা ডিলিট হৈ গৈছিলে এইটো সুধিছে। অপশ্যনবোৰ এনেকুৱা ধৰণৰ। অপশ্যন A ইংলিছ, অপশ্যন B হিষ্ট্ৰী, অপশ্যন C ছ'চিয়েল ষ্টাডিজ আৰু অপশ্যন D জিঅ'গ্ৰাফী। আৰু এই অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন B হিষ্ট্ৰী। এতিয়া আমি নেক্সট প্ৰশ্নটো লৈ আহিছোঁ, যিটো আমাৰ লাষ্ট কুৱেশ্যন হয় MCQৰ। হু ইজ দ্য মেইন কেৰেক্টাৰ অফ দ্য ষ্টৰীখনৰ মেইন কেৰেক্টাৰ কোন হয় এইটো সুধিছে। আমাৰ অপশ্যনবোৰ এনেকুৱা ধৰণৰ। অপশ্যন A কাণ্ট্ৰি ইন্সপেক্টৰ, অপশ্যন B টমি, অপশ্যন C মাৰ্গী আৰু অপশ্যন D মিছেছ জনছ। আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ল অপশ্যন C মাৰ্গী। ডিয়াৰ ষ্টুডেণ্টছ, এইখিনিয়ে আমাৰ আছিলে দ্য ফান দে হেড নামৰ লেচনটোৰ 25টা MCQ আৰু তাৰ এনচাৰ। নেক্সট ভিডিঅ'টোত আমি তোমালোকৰ বাবে লৈ আহিম এইটো লেচনৰে কুৱেশ্যন আৰু তাৰ এনচাৰ, যিবিলাক আমাক টেক্সট বুকত দিয়া আছে। আশা কৰিছোঁ ভিডিঅ'টো তোমালোকে বহুত ভাল পাইছা। যদি ভাল পাইছা আৰু উপকৃত হৈছা তেতিয়াহ'লে বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা। তোমালোকে লাইক কৰিবা আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।